তাইও যাব নেকি? হ্যাঁ হব দে, ঋতু আছে নহয়। তাৰমানে মই অলপ কামত ব্যস্ত থাকোতো। মোরও কাম অলপ চলি আছে বুঝিস, মাঝে মাঝে সময় পেলে সুমাম দে। তহত এতিয়া রহ, আহিছো। তই যা। তোমাক কিন্তু মই বৰ মিছ কৰিম দে। হেৰি, মই কোৱা কথাটো মনত ৰাখিবা। আহো দে। ঠিক আছে। যা যোগাৰ হ'লনে? হ'ল হ'ল। ৰাতিপুৱাৰ বাছ সোণাৰীৰ। কেইটা বজাত? 8 বজাত। তাৰ আগতে গুচি যাম বাছ ষ্টেণ্ডলৈ। আচ্ছা, এটা কাম কৰিবি, বাছ ষ্টেণ্ডলৈ যাবলৈ তই ফোন কৰি টেক্সি এখন মাতি দিবি। কালিলৈ ৰাতিপুৱা কৰিলেও হ'ব ন? হেৰি নহয়, এই চৰাইদেউৰ পৰা ভাড়াঘৰৰ কিবা খবৰ দিছিল নেকি? তোৰ কাৰণে অকলশৰীয়াকৈ ৰুম এটা চাইছিল, কিন্তু এই যাব বুলি কোৱাত ক'লে যে সেইটোত অসুবিধা হ'ব। কমন, বাথৰুম, লেট্ৰিন, সেইবাবে হোটেলত ৰুম এটা যোগাৰ কৰি থৈছে। তই একো অসুবিধা নাপাৱ, তোক বাছ ষ্টেণ্ডৰ পৰা ৰিচিভ কৰিবলৈ মানুহ পঠিয়াই দিম বুলি কৈছে। চা, এই হাততে মই আচাৰ অকণমান বান্ধি দিছোঁ, নেমু টেঙা দুটামানো দিছোঁ। তই অফিচলৈ গ'লে এতিয়া অকলে অকলে তাই কাৰ লগত থাকিব, সেইটোহে চিন্তা কৰি মই পাৰ পোৱা নাই। হ'ব দিয়া, নিজে যাব ওলাইছে যেতিয়া সেইটো নিজে মেনেজ কৰিব আৰু। তুমি মই ইয়াতে বহি মাথা মাৰি থাকিলে কিবা হ'ব নেকি? ঐ শুন, মাৰ হাতত কেইটামান পইচা দিছোঁ, লৈ ল'বি। তাৰপৰা তোৰ শহুৰৰ ঘৰলৈ ওচৰ, বন্ধ পালে তাত গৈ সোমাই নাথাকিবিগৈ। আৰু শুন, এই ঘৰৰ মানুহবোৰ বৰকৈ আহি থাকিবলৈ নিদিবি। জীয়েকৰ ঘৰলৈ আহিলেতো এতিয়া মই মনা কৰিব নোৱাৰোঁ ন? অহাত মোৰ আপত্তি নাই, কিন্তু আহি আহি ফুচুলাই ফুচুলাই আমাৰ পৰা দূৰ কৰি নিয়ে বুলিহে মোৰ চিন্তা। বিশেষকৈ মাকজনী বৰ ঠিক মানুহ নহয়, গম পাইছ নাই? যিহে চকু পাক লগাই লগাই কথা ক'ব। অ'হো, হেৰা, তাৰ নিজৰ চৌধুৰী আছে নহয়। আই কিবা বোলে নে, নিজৰ বিবেক আছে নহয়, নিজৰ বিবেকৰ মতে কাম কৰিব আৰু। ঐ শুন, তোৰ টকা পইচা আমাক নালাগে, কিন্তু তই আমাৰ একমাত্ৰ ল'ৰা হিচাপে তোৰ যিখিনি কৰ্তব্য সেইখিনি যেন তই পাহৰি নাযাৱ। তাত গৈ পেলাই আকৌ মাটি বাৰী কিনাৰ কথা চিন্তা নকৰিবি। কি কিনো কথাবোৰ কয় নহয়, আৰে গৈয়ে পোৱাগৈ নাই, এতিয়া মাটি বাৰীৰ কথা মই চিন্তা কৰিম। চাবা, দুদিনমানৰ ভিতৰতে মই বদলি হৈ আহি যাম। তই নেকি ন মই জানো, কিন্তু তোৰ ঘৈণীয়েৰ আছে নহয়, অকলে থকাৰ এটা জক উঠিছেতো। যিহে তেল মাৰিব, তেল মাৰোঁতে মাৰোঁতে তয়ো পিছলি যাবি, আৰু মাকজনীতো আছেই। কিবোৰ যে চিন্তা কৰা নাই নহয় তোমালোকে। মাৰে একো অসম্ভৱ কথা চিন্তা কৰা নাই, তেনেকুৱাবোৰ দেখি আছে কাৰণেহে কৈছে। হ'ব যা, আৰু কি কি সামৰিব লগা আছে সামৰি যা। হুৰা, ই ঘূৰি নাহিব বুলি তুমি ভয় খাইছা নেকি? ভয় খাম, নাহিলে হ'ব নেকি? মৰিয়াই মৰিয়াই তাক ঘূৰাই আনিম মই, কিন্তু মোৰ মনটো বৰ বেয়া লাগি আছে। তাক মানে এনেকৈ কেতিয়াও অকলে এৰিয়ে দিয়া নাই যে। এৰা, দুখটো মোৰো লাগিছে, কিন্তু হ'ব দিয়া, সোনকালে ভাত পানী ৰেডি কৰাগৈ, সি ভালপোৱা মাছ আনি থৈছোঁ। আৰু এটা কাম কৰিবা, কণী আলু বইল কৰিবা, পিঁয়াজ দি পিনে পিটিকা বনাবা, সেইখন খাই সি বৰ ভাল পায়। আৰু হেৰি, মই অকণমান বাহিৰ পাইছোঁ বাবা। মই জানো নহয়, মোৰ আগত কান্দিব পৰা নাইতো, সেইকাৰণে বাহিৰলৈ গৈছে কান্দিবলৈ। পৰা হ'লে ইয়াক চাকৰিটো বাদেই দিবলৈ ক'লোহেঁতেনো। অদৰকাৰী মানুহৰ লগত কথা পাতি থাকা হা? আৰু এই বেপাৰীবিলাক নহয়, মাইকী মানুহ দেখিলে হেঁচ মাৰি ধৰে। হেৰি, কতনো বেপাৰী দেখিলে বাৰু কওকচোন? এয়া বৰাদেউহে বেগ চেগ লৈ যাবলৈ আহিছে। বেগ চেগ দেখি মই আপোনাক কোনোবা বেপাৰী বুলি ভাবিছিলো। আচ্ছা হেৰি নহয় বেপাৰী, এই কিবা বোলে নে বৰাদেউ কলৈ যায়? তাকেহে বুজিছে, কালি ৰাতি হঠাতে সিদ্ধান্ত লৈ পেলালো, বোলো এওঁৰ ওচৰৰ পৰা এপাক আহোঁ। এওঁৰ ওচৰলৈ মানে বৰাণীৰ ওচৰলৈ? এৰা, বৰাণীৰ ওচৰলৈ। কালি ৰাতি বৰ দুখ কৰি ফোন কৰিলেহে, বৰ দুখ লাগিল। কি ক'লে?
যাৰ কাৰণে আপুনি ৰাতিটোৰ ভিতৰতে সিদ্ধান্ত সলনি কৰি যাবলৈ ল'লে? বৰ দুখৰে ক'লে বুজিছেনে, ইমান দুখেৰে ক'লে নহয়, মোৰ বুকু একেবাৰে ফালি চিৰি গ'ল, বুজিছেনে? ক'লে আই মিছ ইউ। আরে আই মিছ ইউ ক'লে, আই মিছ ইউ শুনি আপুনি যাবলৈ ওলালে? তাকে, আই মিছ ইউ বুলি যে ক'লে, তাত এনেকুৱা এটা ভাৱ প্ৰকাশ কৰিলে নহয়, মোৰ মানে বুকুখন কিবা কিবি লাগি গ'ল, বুজিছেনে? সেইকাৰণে গোটেই ৰাতি ভাবিলোঁ, বুজিছে, কিমাননো আৰু সেই আৰ ঘৰত চাহ একাপ ভাত এসাঁজ খাই ঘূৰি ফুৰিব, হে কোনোবাই যদি মৰমতে খুৱাই অ পিছমুৱা দিটোৱে কয় খাব নোপোৱাৰ জাত, সেইকাৰণে বুজিছেনে, খবৰ এটা লৈ থৈ আহোঁগৈ। বাছে চাকৰি? চাকৰিনো আৰু কি কৰিম, কাৰ বাবে কৰিম, সেইবাবে ভি আৰ এছ এটা লৈ ল'ম বুলি ভাবিছোঁ। অহ, আৰু এটা ভাল খবৰ আছে, আমাৰ এওঁ ছোৱালী এজনী তুলি ল'ম বুলি ঠিক কৰিছে, ঠিক প্ৰায় কৰিছেই, সেইকাৰণে এপাক মাৰি আহিম বুলি ভাবিছোঁ। বৰ ভাল কাম পায়, আপুনি গৈ আহকগৈ, শুনি বৰ ভাল লাগিল। ঠিকেই, একেবাৰে শুদ্ধ সিদ্ধান্ত। অঁ, সদ্যহতে এই বেগটো লৈ ওলাইছোঁ, পিছৰ বাৰ আহিলে আৰু কিছু লাগতিয়াল বস্তু লৈ যাব লাগিব, তেতিয়া কিন্তু অফিচিয়েলি ফেয়াৰৱেলটো দিব লাগিব আকৌ, গেঞ্জি এটা হ'লে হ'ব। গেঞ্জি? কি গেঞ্জি? প্ৰিং গেঞ্জি, গেঞ্জি গেঞ্জি গেঞ্জি, হেৰি তোমাৰ এই গৰম উঠা গেঞ্জি, হ'ব দিয়ক, গেঞ্জি এটা দি দিম। কিন্তু এটা কথা, হেৰি মাজে মাজে আহি থাকিব, কথা আশাৰ আছে নহয়, বোলে চকুৰ আঁতৰ হলে মনৰো আঁতৰ হয়। কিয় আঁতৰ হ'ম হে, কিয় আঁতৰ হ'ম, সদায় মনত থাকিব, তেতিয়াহ'লে আহোঁ আৰু। ভাল, অপৰাধ বিনাশন তজু নামে নাৰায়ণ, জানি নামে পখিলো শৰণে। কাকতীয়নী, আপোনাকো কিন্তু মিছিও বাৰু, আহোঁ তেনেহ'লে। এওঁ যি জেগাৰ ছোৱালী নহয়, সেই জেগাৰ মাইকী মানুহবিলাকে চাঞ্চ পালেই কান্দে। অ সন্ধ্যা, লাগ বুলিলেতো বহুত বস্তু লাগে গম পাওঁ, কিন্তু গোটেইবোৰ বস্তু হঠাতেনো মই ক'ৰ পৰা গোটাওঁ কোৱাচোন? ইয়ো, সেইবোৰ বস্তু নহ'লে ঘৰখন কেনেকৈ চলিব? আহা, জানো, সেইকাৰণেইতো তোমাক মাহঁতে এতিয়াই যাবলৈ মনা কৰিছে। মাহঁতে মানা কৰিলে নহ'ব নহয় কিবা, আৰু ভাড়া ঘৰ এখনলৈ গ'লে বহুত বস্তু লাগে, আৰু কাইলৈ পখিলেতো গৰমে আহিব, ফ্ৰিজ এটাওতো লাগিব। লাগিব, কিন্তু এতিয়াতো ঠাণ্ডা পৰি আছে ন, যেতিয়া গৰম আহিব তেতিয়া চিন্তা কৰিম। বস্তু নিবলৈ কিবা পিটিক পিটিককৈ আহি থাকিব নেকি, যিনিও এতিয়াই লৈ যাম। হেৰা, বহুত বস্তু ল'বলৈ বহুত পইচা লাগিব নহয়। ৱা, পইচা কেলৈ আকৌ, ঘৰত আছেই দেখোন, ঘৰৰ বস্তুবোৰ লৈ যাম আকৌ। কি লৈ যোৱাৰ কথা কৈছে? পানী, পানী বটলত ভৰাই লৈ যোৱাৰ কথা কৈছে, ফ্ৰিজৰ, এই ঠাণ্ডাত ফ্ৰিজৰ পানী। নহয় মানে লৈ যাম আৰু, ঠাণ্ডা পৰিলে, গৰম পৰিলেইতো, দুমাহৰ পিছত গৰম পৰিবই নহয়, কেলে নালাগিব জানো, লৈ যাম। আই মূৰ্খ, দুমাহৰ পিছত গৰম পৰিব, তই এতিয়াই ফ্ৰিজৰ পানী নিবি? তেৰিকা, তেতিয়া ফ্ৰিজত ভৰালে হ'ল। সেয়া দেখিলে দেউতাই কেনেকে পিটিকে কথাটো বুজি পালে? অ দেউতা, ভাড়া ঘৰ ললে আমাক ফ্ৰিজ এটা লাগিব ন, পানী বটল ভৰাবলে লাগিব, বহুত বস্তুৱে লাগিব, সেইকাৰণেতো ফ্ৰিজটো লৈ যাওঁ বুলি কৈছো, এখেতে নামানে আকৌ? নামানে মানে মোৰ ওচৰত ইমান পইচা নাই নহয়। আৰে সেইকাৰণেতো মই ঘৰটোকে লৈ যাওঁ বুলি কৈছো। অ দেউতা, আপুনি কি কয়? এইটো ঘৰটো, ফ্ৰিজটো? অ দেউতা, ফ্ৰিজৰ পানী খোৱাটো বেয়া, বিৰাট বেয়া। অটো, বিশেষকৈ আপোনালোকৰ নিচিনা বয়সীয়াল মানুহে খোৱাটো আৰু বেয়া, টনচিল হ'ব, ফেৰেঞ্জাইটিছ হ'ব, কাহ হ'ব, কফ হ'ব, আৰু বহুত কিবা কিবি হ'ব। অকণমান অলপমান মোকো দুআষাৰ ক'বলৈ সুবিধা দিয়া, তাৰমানে ঘটনা হৈছে কি, ফ্ৰিজটোত অকল পানীয়ে থোৱা নাযায়, তাত যিখন দৰ্জা আছে দৰ্জাখন এনেকে খুলি লৈ গ'লে ভিতৰত বস্তু থোৱা, বস্তু থৈ বুজিছো। হেৰা, ঘৰৰ ফ্ৰিজটো ঘৰতে থাকক দিয়া, আমাক ফ্ৰিজ এটা লাগিব ন, হেৰি কৰো নেকি, ঘৰলৈ ফোন এটা কৰি দিওঁ নেকি, যৌতুকত একো নিদিলে নহয়, ফ্ৰিজ এটাকে দিয়ক। হ'ব নালাগে, ভাড়া ঘৰ যেতিয়া ল'বা তেতিয়া মই ফ্ৰিজ এটা কিনিবলৈ পইচা দিম, কিন্তু ঘৰলৈ কোনো কাৰণতে কেতিয়াও বস্তু বিচাৰি ফোন নকৰিবা। হেৰি দেখিলে মই কেনেকৈ পিটিককৈ দেউতাৰ পৰা উলিয়াই ললোঁ? অকল ফ্ৰিজলৈ নহ'ব নহয়, গেছ, টিভি, ৱাশ্বিং মেচিন আৰু ঘৰ মোচা লাঠি চাঠি এইবোৰ চব লাগিব নহয়। এটা কাম কৰোঁ,
সেইবোৰ বস্তু আমি ঘৰৰ পৰাই আনিম। বেচেৰা দেউতাই নো এইবোৰ কিমান দিব? আৰু এইখন ঘৰৰ বস্তু মানে সেইবোৰতো আমাৰে বস্তু। মোক শইকীয়ানী আণ্টিয়েহে শিকাইছে, নহ'লে মই নাজানিলোহেঁতেন। শইকীয়ানী আণ্টিয়ে শিকাইছে তোমাক? শইকীয়ানী আণ্টি ক'লেই কাৰণে মূৰটোত তুমি সোমোৱাই গাল, মোক ইটো লাগে সিটো লাগে কৰি আছা। এইবোৰ যদি মায়ে শুনিব হয় নহয়, তোমাক এতিয়াই গালি পাৰি শেষ কৰিব। যোৱাৰ আগতে গালিবোৰ খাব নালাগে। যোৱা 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 ভিতৰলৈ যোৱা। যোৱা না ভিতৰলৈ যোৱা। কোনোবা আলহী আহিছে বুলি গম নাপাওঁ নহয়। কি কয় এজনীয়ে, তুমি মোক চিনি পোৱা নাই? আৰে তুমি এইবোৰ কি পিন্ধিছা? হে পিন্ধি চাইছো। ইয়ে তুমি দৰ্জাখন মাৰি থাকি যোৱা, মাই দেখিলে হলি আৰু। অতো আকৌ বোৱাৰী মানুহে এইবোৰ পিন্ধিলে নাচাজে নহয়। হে একো নহয় অ, বুজিছা আমিতো ট্ৰান্সফাৰ হৈ যাম আৰু তাত আমাক চাবলৈ কোনো নাথাকিব। সেইকাৰণে মই বিয়াৰ পাছত এইবোৰ পিন্ধিলে কেনেকুৱা লাগে চাইছো। অ তৰা মোক কেনেকুৱা লাগিছেনো? শিৰৰ সেন্দুৰকণ নথকা হ'লে তোমাক একদম সৰু ছোৱালীৰ নিচিনা লাগিলহেঁতেন, বুজিছা? হয় নেকি? বুজিছা মই একো ভবাই নাছিলো নহয় শইকীয়ানী আণ্টি যে তেওঁ আহিহে কৈ থৈ গ'ল। তথাপিও কথা এটা কওঁ, মানে ইয়াত এইবোৰ পিন্ধিছা পিন্ধা, বাহিৰলৈ নোলাবা নেকি? ঠিক এইজনী ইয়াত নিপিন্ধো নহয়, তাতহে পিন্ধিমগৈ, সেইকাৰণে এওঁৰ চাৰ্ট এটাকে পিন্ধিলো। হেৰা দিয়া, তাততো শহুৰ শাহুৰ নাথাকে। আৰু চাদৰ মেখেলাযোৰে বোৱাৰী মানুহক যিমান ভাল লাগে, এইবোৰ কাপোৰে একদম ভাল নালাগে। তোমাৰ পিন্ধিবলৈ মন নাযায়? এই এতিয়া এইবোৰ পিন্ধিবলৈ কিবা লাজ লাগিব পাই। হেৰি তোমাৰ মানুহটোৱে একো নকয়নে? হেই তেখেতে একো নকয়, তেওঁ খালি কৈছে যি পিন্ধা পিন্ধা, খালি নিপিন্ধাকৈ নাথাকিবা। বুজিছা এইবোৰ পিন্ধাৰ পিছত যিনি কো মুকলি মুকলি লাগিছে নহয়। যি লাগে ল'বলৈ দিয়া, তাক মই টকা 60,000 তাৰ একাউণ্টত ট্ৰেন্সফাৰ কৰি দিছো। সদ্যহতে সেইখিনিৰে চলক, পিছত দৰমহা পালে নিজে ল'ব। ইহঁত ঘূৰি নাহিব নেকি বাৰু? সেই মতলবটো মই ভাল দেখা নাই। লোকক কৈ কি লাভ? মই যেতিয়া বিয়াৰ পিছত অকলে গুৱাহাটীত থাকিবলৈ আহিছিলোঁ, তোমাক গাঁৱৰ ঘৰত থাকিবলৈ কৈছিলোঁ, তেতিয়া তুমি কি কৰিলা মনত আছে? তিনিদিন তুমি ভাত খোৱা নাছিলা, তাৰপিছত অহাৰ পিছত দেখোন তুমি ঘূৰি যোৱাৰ নামেই নল'লা। বুইছা, চব একে, জয়সা কৰ্ণি বৈছা ভৰ্ণি। কেলে হ'ব হে, মই গুৱাহাটীলৈ আহিছিলোঁ গাঁৱৰ পৰা, গুৱাহাটীৰ পৰা আকৌ গাঁৱলৈ উভতি যাবলৈ, মই তাইৰ দৰে মুখ্য নহয় নহয়। বুজিছা, চবেই লাহে লাহে বেক মাৰিব গাঁৱলৈ। চহৰৰ ইমান ধূলি হুলস্থুল, মানুহে আৰু এইবিলাকৰ মাজত কিমান দিন থাকিব হে? আৰু তোমাৰ বস্তু নিনিয়ে দিয়া, চিন্তা কৰিব নালাগে। এ নাই নাই, ক'ব নোৱাৰি, বুজিছে নাই, ইটো লাগে সিটো লাগে বুলি চব ভৰাইছে। নিয়ক দিয়া হে, বোৱাৰীয়েহে নিব আৰু। বুজা, মই বেলেগ কথা এটাহে চিন্তা কৰিছো। আচ্ছা, এই ভাড়াঘৰখন কি কৰা? জানো কি কৰে, কি কৰে কৰক আৰু আপুনি, মোৰ এইবোৰে চিঞৰবাখৰ কৰি থাকিবলৈ নাই দেই। এতিয়া মই এইবোৰ একো চিন্তা কৰিব নোৱাৰো, এতিয়া মই অকল মোৰ ফিগাৰৰ কথাহে চিন্তা কৰিম। সেইবোৰৰ লগত চিঞৰবাখৰ কৰি মোক খিনোৱাই দিব বিচাৰিছে। তাৰমানে তুমি দায়িত্ব নোলোৱা? ঠিক আছে, এটা কাম কৰো নেকি, সিফালৰ পাৰ্টটো বিক্ৰীয়ে কৰি দিওঁ নেকি? কি, কেলে বিক্ৰী কৰিব? আপুনি জীয়াই থকালৈকে ভাড়াঘৰ বিক্ৰী কৰাৰ কথা নাভাবিব। মৰি যাওঁ নেকি? অঁ মৰি যাওক, কথা ক'বলৈ আহিছে হা? এতিয়া ভাড়াঘৰ বন্ধ ৰাখক, পিছত দেখা যাব কি হয়। আৰু আপুনি জীয়াই থকালৈকে এইবোৰ বিক্ৰী কৰাৰ কথা একদম নাভাবিব। যদি মই কেতিয়াও নমৰো? নাই নাই, মই ক'ব খুজিছো কি, ধৰা মোৰ কামত সন্তুষ্ট হৈ হে ভগৱানে মোক অমৰ কৰি দিলে, তেতিয়া কি হ'ব? আপোনাৰ মূৰটো হ'ব। হ'বও পাৰে। আচ্ছা হেৰি, তাৰমানে সৰ্বসন্মতিক্ৰমে ভাড়াঘৰ বন্ধ হ'ল? অঁ বন্ধ হ'ল। ধন্যবাদ, কৃতজ্ঞতা থাকিল, ফাইনেল? অঁ ফাইনেল। শুনিলে নহয়, ফাইনেল আগফালে লিখি দিব, নহ'লে মানুহৰ উত্তৰ দি দি মোৰ মুখখন বিষাই যাব, পিছত চিন্তা কৰিম কি কৰিব লাগে। অ' এই কাৰো এবাৰ চাই আহিব লাগিব,
তাই যে ইমান বস্তু ভরাত ভাল মইতো গমেই পোৱা নাছিলো তথাপি এবাৰ চেক কৰিব লাগিব বুঝছে মই চাই আহোঁ ৰব ভাড়াঘৰ লাগিছে ভাড়াঘৰটো মানে স্নাস্না ভাড়াঘৰটো মানে অকণ ডিজিটেলি আপগ্ৰেড লাগে মানে ধৰক সোমাই অহাৰ লগে লগে ৱাই ফাই ফ্ৰী পানী পাগল লেট্ৰিন পাইখানা সকলোতে ডিজিটেলি আপগ্ৰেড লাগে হেৰি আমাৰ ভাড়াঘৰ নাই নহয় তেতিয়াহ'লে বাহিৰত যে টুলেটখন আছে সেইখন মিউজিয়াম বুলি লিখি দিয়ক কিনো কথাবোৰ কয় পাই এনেকে ক'লে কিন্তু মোৰ পিটিককে খং উঠি যাব দেই পিটিককে খং উঠিলে নহ'ব নহয় সন্ধ্যা সন্ধ্যা আপোনালোকৰ যদি কিবা কথা পাতিব লগা আছে মাৰ লগত পাতক মই দিয়াই সকলোৱে মাতে ডিজিটেল ইণ্ডিয়া আপুনি কথাটো বুজা নাই তাৰমানে আমাৰ এই বীৰেণ্ডাই সৰু ছোৱালী এজনী বিয়া পাতিলে সেই বিয়া পতাৰ কাৰণে তেওঁৰ ওপৰত এতিয়া সকলোৰে চকু তেওঁ ভাবিছে গাঁৱত নাথাকে যদি ভাল ভাড়াঘৰ এটালৈ চহৰত থাকে তেতিয়া তেওঁ আৰু তেওঁ মিছেছে মানে ডিষ্টাৰ্ব নোপোৱাকে থাকিব পাৰিব হেৰি আপুনি বুজা নাই কেলে আমাৰ ভাড়াঘৰ নাই নিজৰে থকাৰ কি সমস্যা হৈছে তেতিয়াহ'লে আপুনি অমৰাৱতীৰ নাম শুনিছে কি অমৰাৱতী অমৰাৱতী এনেকুৱা এখন ঠাই য'ত আছে বিশেষ বিশেষ মানুহৰ বিশেষ বিশেষ বিশেষত্ব হাঁহি কান্দোন সুখ দুখ আনন্দ সৰু সৰু ঘটনা এই সকলোবোৰে আকৌ অমৰাৱতীক অনবৰতে ৰসাল কৰি ৰাখে ভাড়াঘৰ নহ'ব বুজিছ টিক মাৰ্ক চাই বুজিব পাৰি মালিক ডেকা গতিকে আমাৰ অমৰাৱতীয়ে ভাল হেৰি আপোনালোকে ক'ত থাকে থাককে যাওক মাৰো বচোন অমৰাৱতীখন যদি ইমান ভাল ঠাই অমা আমি নহ'লে তাতে হানিমুন কৰোগৈ নেকি মনে মনে থাকা আপোনালোককো শুভেচ্ছা জনাইছো আপোনালোকে অমৰাৱতীত মিলি জুলি থাককগে ধন্যবাদ আপোনালোক সকলোকে আমাৰ অমৰাৱতীলৈ নিমন্ত্ৰণ জনাইছো এবাৰ আমাৰ অমৰাৱতীলৈ আহক জীৱনৰ যান্ত্ৰিকতাৰ পৰা দূৰ হবলৈ এবাৰ অমৰাৱতীলৈ আহক আমাৰ এই চুবুৰীটোক আপগ্ৰেড কৰিবলৈ মই লাগি আছো এবাৰ যদি আমাৰ চুবুৰীটোলৈ আহে নহয় তেতিয়াহ'লে আপোনালোকেও ক'ব বাহ অমৰাৱতী বাহ গতিকে মই অমৰাৱতীতে থকাৰ সিদ্ধান্ত ল'লো আপোনালোক তাতে থাকক তাতে সুখত থাকিব আৰু ময়ো আশা কৰিছো ৰাইজে আপোনালোকক আঁকোৱালি ল'ব চাওক আহোঁ অ'মা ৰঙত বোলে সোমবাৰৰ পৰা শনিবাৰলৈ 9:30 বজাত এখন নতুন চিৰিয়েল দিব জানে নাই জানো বাহ অমৰাৱতী বাহ নহয় জানো অঁ চাব লাগিব কিন্তু অঁ চাবা বলা বলা ভিতৰলৈ বলা আমাৰ মহাৰাজা চিঞৰি আছে তাৰ নাম নাজানো মই একো সেৱা কৰিব নালাগে মোক মাত্ৰ এটা ভাড়া ঘৰ লাগে ধুনীয়া ভাড়া ঘৰ প্লিজ তুমি হয় মই মোক এটা ভাড়া ঘৰ লাগে হেৰি মানে ভাড়া ঘৰ নাই নহয় মানে ভাড়া ঘৰ আজিৰ পৰা বন্ধ ভাড়াঘৰ নিদিলে মোৰ মনটো বেয়া লাগিব দি দিওঁ দিয়া নাই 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 কি নিদিওঁ
নহয় মানে হেৰি ভাড়াঘৰ আজিৰ পৰা বন্ধ না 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 কি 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 বন্ধ হ'ব খোলা আছে খোলা আছে ভাড়াঘৰ খোলা আছে হেৰে একেটো ভাড়াঘৰ তা নিদিলে মনটো বেয়া লাগিব একেত আমাৰ ইয়াতে থাকিলে আমাৰ যে কিমান ভাল লাগিব সো সুইট আপুনি যে ইমান ভাল পৰুৰে পৰা থ্যাংক ইউ ভেৰি মাচ আপোনাক যে মই কেনেকৈ ধন্যবাদ জনাওঁ ভাড়াঘৰ বন্ধ গম পালে নহয় ভাড়াঘৰ দিয়া নহয় সদ্যহাতে মানে কেইমাহমানলৈ ভাড়াঘৰ দিয়া নহয় কিন্তু এখেতেতো দিব বিচাৰিছে এখেতৰ কথা কোনো দৰকাৰ নাই মুঠতে ভাড়াঘৰ বন্ধ আপুনি শুনিলে নহয় এইবিলাক কথা নাই বলক ভিতৰলৈ কিন্তু এখেতেতো মনত আঘাত পাব আপোনাৰ কি হ'ল তাতে বলক ভিতৰলৈ তুমি যাবা দেই কিন্তু আহক আহক শুনকচোন আহক মই আপুনি নাযাব কিন্তু আহক বুলি কৈছো নহয় আহিব আকৌ আহিব চে ভাড়া ঘৰ বন্ধ হৈ গ'ল এতিয়া বাৰু ক'লৈ যোৱা যায় চিন্তা নাই অমৰাৱতীত পোৱা যাব বাহ অমৰাৱতী বাহ বাহ অমৰাৱতী বাহ